আজি 7 দিন ধৰি ইয়া দৰি আছে কুকুৰৰ নিচিনা ইয়াৰ কাৰ বক্তিতা শুনি বলা অহা নাই ইয়াৰ সিধা কথা আমাৰ বন্ধ দিছো বন্ধ মানিব লাগিব সেন্ট্ৰেল কোনে কি কালৰ কথা আছে আমি নাজানো এইটো হল চালকৰ প্ৰবলেম আৰু যেতিয়া লাগে বন্ধ বাতিল নহয় তেতিয়া লাগে আন্দোলন হ'ব কথা হিমানে ইয়াৰ আৰু বেছি কথা কৈ একো লাভ নাই এই বন্ধ কালি ৰাতিপুৱা 4টা বজাৰ পৰা 5টা বজাৰ পৰা আমি কৰ্মব্যাপী আলোচনা কৰ্মব্যাপী কৰিছো যিমান ওৰা বাতিল ওলাই যি ওলাই কোনো নচলালে সবেই চলক গাড়ী মই নচলাওঁ আৰু আমাৰ নাই চপাই নচলা এইটো কথা দৃঢ়তাৰে কলো থেংক ইউ ছ' মাছ আজি 7 দিন ধৰি ইয়াত দৌৰি আছো কুকুৰৰ নিচিনাকে ইয়াৰ কাৰো বক্তৃতা শুনিবলৈ অহা নাই ইয়াৰ চিধা কথা আমাৰ বন্ধ দিছো বন্ধ মানিব লাগিব চেণ্ট্ৰেলত কোনে কি কালৰ কথা আছে আমি নাজানো এইটো হল চালকৰ প্ৰব্লেম আৰু যেতিয়ালৈকে বন্ধ বাতিল নহয় তেতিয়ালৈকে আন্দোলন হ'ব কথা সিমানে ইয়াত আৰু বেছি কথা কৈ একো লাভ নাই এই বন্ধ কালি ৰাতিপুৱা 4টা বজাৰ পৰা 5টা বজাৰ পৰা আমি কৰ্মব্যাপী আলোচনা কৰ্মব্যাপী কৰিছো যিমান ওৰা বাতিল ওলাই যি ওলাই কোনো নচলালে সবেই চলক গাড়ী মই নচলাওঁ আৰু আমাৰ নাই চপাই নচলা এইটো কথা দৃঢ়তাৰে কলো থেংক ইউ ছ' মাছ আজি 7 দিন ধৰি ইয়াত দৌৰি আছো কুকুৰৰ নিচিনাকে ইয়াৰ কাৰো বক্তৃতা শুনিবলৈ অহা নাই ইয়াৰ চিধা কথা আমাৰ বন্ধ দিছো বন্ধ মানিব লাগিব চেণ্ট্ৰেলত কোনে কি কালৰ কথা আছে আমি নাজানো এইটো হল চালকৰ প্ৰব্লেম আৰু যেতিয়ালৈকে বন্ধ বাতিল নহয় তেতিয়ালৈকে আন্দোলন হ'ব কথা সিমানে ইয়াত আৰু বেছি কথা কৈ একো লাভ নাই এই বন্ধ কালি ৰাতিপুৱা 4টা বজাৰ পৰা 5টা বজাৰ পৰা আমি কৰ্মব্যাপী আলোচনা কৰ্মব্যাপী কৰিছো যিমান ওৰা বাতিল ওলাই যি ওলাই কোনো নচলালে সবেই চলক গাড়ী মই নচলাওঁ আৰু আমাৰ নাই চপাই নচলা এইটো কথা দৃঢ়তাৰে কলো থেংক ইউ ছ' মাছ আজি 7 দিন ধৰি ইয়াত দৌৰি আছো কুকুৰৰ নিচিনাকে ইয়াৰ কাৰো বক্তৃতা শুনিবলৈ অহা নাই ইয়াৰ চিধা কথা আমাৰ বন্ধ দিছো বন্ধ মানিব লাগিব চেণ্ট্ৰেলত কোনে কি কালৰ কথা আছে আমি নাজানো এইটো হল চালকৰ প্ৰব্লেম আৰু যেতিয়ালৈকে বন্ধ বাতিল নহয় তেতিয়ালৈকে আন্দোলন হ'ব কথা সিমানে ইয়াত আৰু বেছি কথা কৈ একো লাভ নাই এই বন্ধ কালি ৰাতিপুৱা 4টা বজাৰ পৰা 5টা বজাৰ পৰা আমি কৰ্মব্যাপী আলোচনা কৰ্মব্যাপী কৰিছো যিমান ওৰা বাতিল ওলাই যি ওলাই কোনো নচলালে সবেই চলক গাড়ী মই নচলাওঁ আৰু আমাৰ নাই চপাই নচলা এইটো কথা দৃঢ়তাৰে কলো থেংক ইউ ছ' মাছ আজি 7 দিন ধৰি ইয়াত দৌৰি আছো কুকুৰৰ নিচিনাকে ইয়াৰ কাৰো বক্তৃতা শুনিবলৈ অহা নাই ইয়াৰ চিধা কথা আমাৰ বন্ধ দিছো বন্ধ মানিব লাগিব চেণ্ট্ৰেলত কোনে কি কালৰ কথা আছে আমি নাজানো এইটো হল চালকৰ প্ৰব্লেম আৰু যেতিয়ালৈকে বন্ধ বাতিল নহয় তেতিয়ালৈকে আন্দোলন হ'ব কথা সিমানে ইয়াত আৰু বেছি কথা কৈ একো লাভ নাই এই বন্ধ কালি ৰাতিপুৱা 4টা বজাৰ পৰা 5টা বজাৰ পৰা আমি কৰ্মব্যাপী আলোচনা কৰ্মব্যাপী কৰিছো যিমান ওৰা বাতিল ওলাই যি ওলাই কোনো নচলালে সবেই চলক গাড়ী মই নচলাওঁ আৰু আমাৰ নাই চপাই নচলা এইটো কথা দৃঢ়তাৰে কলো থেংক ইউ ছ' মাছ আজি 7 দিন ধৰি ইয়াত দৌৰি আছো কুকুৰৰ নিচিনাকে ইয়াৰ কাৰো বক্তৃতা শুনিবলৈ অহা নাই ইয়াৰ চিধা কথা আমাৰ বন্ধ দিছো বন্ধ মানিব লাগিব চেণ্ট্ৰেলত কোনে কি কালৰ কথা আছে আমি নাজানো এইটো হল চালকৰ প্ৰব্লেম আৰু যেতিয়ালৈকে বন্ধ বাতিল নহয় তেতিয়ালৈকে আন্দোলন হ'ব কথা সিমানে ইয়াত আৰু বেছি কথা কৈ একো লাভ নাই এই বন্ধ কালি ৰাতিপুৱা 4টা বজাৰ পৰা 5টা বজাৰ পৰা আমি কৰ্মব্যাপী আলোচনা কৰ্মব্যাপী কৰিছো যিমান ওৰা বাতিল ওলাই যি ওলাই কোনো নচলালে সবেই চলক গাড়ী মই নচলাওঁ আৰু আমাৰ নাই চপাই নচলা এইটো কথা দৃঢ়তাৰে কলো থেংক ইউ ছ' মাছ